Hello everyone and welcome back to Legal Cluster. Ajir pra ami start korim Indian Evidence Act. Etia pra Indian Evidence Act aru CRPC ekeloge simultaneously moi loi jam and I hope je apunalokor kono okhubidha nohoy. Jodi kintu hoy apunalake muk comment er joriote kobo. Indian Evidence Act kon start kora agot moi apunalokok itu koi diu je ji hokol notun koi mor ei channel to de ahise channel tok subscribe kori thobo daily classes moi diu godike daily apunalake classes sai jabo paribo ketiaba eta duta edin dudin teneke gap eta pore but due classes আপোনাকে ক্লাसेस খিনি অ্যাটেন্ড কৰিব পাৰিব জেনেকৈ আমি আইপিসি আৰু টৰ্চ পঢ়িছিলো সিআরপিসি আকো আমি তেনেকে পঢ়া নাই হয়নে নহয় যি সকল মোৰ ভিডিওস মোৰ ক্লাसेस বহুত দিনৰ আগৰ পৰা চাই আছে সেই সকলে গম পাইছে আইপিসি আৰু টৰ্টত মই কি কৰিছিলো ডাইৰেক্টলি মই মেইনছৰ কোৱেশ্চন আপোনালোকৰ লগত ডিসকাস কৰিছিলো আৰু সেই কোৱেশ্চনটো আনসাৰ কেনেকে দিয়ে হেবিলাক বস্তু মই কৈ গৈছিলো টপিকস বু ডিসকাস কৰিছিলো কিন্তু সিআরপিসি হেতু নহয় সিআরপিসি হক সিপিসি হক এই দুখন আপুনি ডাইৰেক্টলি মেইনছৰ কোৱেশ্চন ডিসকাস কৰিব নোৱাৰে ইয়াৰ যেটো স্টেপ থাকে না স্টেপ 1 স্টেপ 2 স্টেপ 3 সেই গুটে স্টেপস খিনি শিকিব লাগিব হেতু কাৰণে সিআরপিসি আৰু সিপিসি এই দুখন মই আপোনালোকক বুজাইছো ডাইৰেক্টলি কোৱেশ্চন মই ডিসকাস কৰা নাই বুজাইছো এতিয়া এভিডেন্স এক্টত আমি সিধাই কোৱেশ্চন ডিসকাস কৰিব পাৰিম হিষ্টৰিকেল ব্যাকগ্ৰাউণ্ড আমি then topics bilak ami janim he topics upor ki question ahibo pare hebur ami janim aru tar pisote ami questions khini ready korim hone nohoy এতিয়া কথাটো হল যে কেনেকৈ পঢ়ে আপোনালোকে তো জানেই যে প্ৰথমতে আমি মেইনছৰ কাৰণে পঢ়িব লাগে আৰু মেইনছৰ কাৰণে পঢ়োতে সৰু সৰু কথা যিবিলাক প্ৰিলিমছৰ হয় হেবোৰ ক্লিয়াৰ হৈ যায় হেতু কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে আৰু লগতে তো মই আপোনালোকক কোৱেশ্চনছ বোৰ দিয়ে যাম প্ৰিলিমছৰে হক মেইনছৰে হক হয়নে নহয় হেখিনি আপোনালোকে লিখি ৰাখিব মোৰ এটো ক্লাস জুনে চাই আছে নোটস কিন্তু নবনকে নাথাকিব ক্লাস যদি এটেন্ড কৰিব খুজিছে এতিয়া ক্লাসটো চোৱাৰ আগত প্ৰথম বহি আৰু পেন দুটা বস্তু আপুনি লৈ লওক তাৰ পিছতে এটো ক্লাস চাওক আৰু নোটস খিনি আপোনালোকে বনাই যাওক যিখিনি মই কম লগতে যি কোৱেশ্চন কম হেয়াও কিন্তু লিখি যাব এতিয়া আপোনালোকক এভিডেন্স এখন পঢ়াবলে মই ইউজ কৰিছো তিনটা বস্তু মানে তিনিখন কিতাপ প্ৰথমখন হৈছে যে বেয়াৰেক্ট হেখনটো মাষ্ট বি ইম্পৰ্টেন্ট আৰু দুই নম্বৰখন মই এখন কিতাপ ইউজ কৰিছো আফতাৰ সিং ৰাইটাৰ আফতাৰ সিং আৰু তিনি নম্বৰখন কৃষ্ণমাচাৰী ভি কৃষ্ণমাচাৰী কিতাপখন মই ইউজ কৰিছো তেওঁ এজন ৰাইটাৰ আৰু হেখন কিতাপ বহুত ভালো হয় আপোনালোকৰ যি কিতাপ আছে তাকে ইউজ কৰিব কিন্তু বেয়াৰেক্টখন লগতে মেলি লব যদি এই ক্লাসটো চাই আছে ওকে এতিয়া আহি গল এভিডেন্স এক আমি জানিব লাগিব এতিয়া এভিডেন্স বুলি কলে তো মনটো নবহিব ডাইৰেক্টলি যদি সেকশন 3 পৰা পঢ়ি দিও 1 2 3 জি আৰু পঢ়ি দিও মনটো নবহিব গতিকে প্ৰথম আমি জানিব লাগিব কি বস্তু যে এভিডেন্স এক হয় কি হি কৰ পৰা আহিলে কিউ আহিলে কেনেকে আহিলে সেই বস্তুখিনি যেতিয়া আমি জানি লম অটোমেটিক্যালি এই পেপাৰখনৰ প্ৰতি এই সাবজেক্টৰ প্ৰতি আমাৰ এটা লাভ ক্ৰিয়েট হৈ যাব তেতিয়া আমি পঢ়িবলৈ বস্তুটো ইজি পাই যাম এতিয়া চাও যেতিয়া আমি যদি আমি আমাৰ হিষ্ট্ৰীটো চাও ব্ৰিটিছৰ সময় আছিল তেতিয়া চাৰ্টাৰ এক্টস বোৰ আছিল হয় নহয় এভিডেন্স এক্ট আগৰ পৰা নাছিল এভিডেন্স সিআরপিসি বোৰ আগৰ পৰা নাই এবোৰ আমি নিজে বনাইছো পিছত আমি মানে কি ব্ৰিটিছে বনাই দিছে পিছত কিন্তু এবিলাক বস্তু আছিল আগতে এখিনি এভিডেন্সৰ যিখিনি rule সেই নিয়ম বা সিআরপিসিৰ যিখিনি আছে হেবোৰ নিয়ম তাহাতি ব্ৰিটিছে কি কৰিছিল চাৰ্টাৰ এক্ট বিলাকত হুমুৱাই থৈছিল আৰু পিছত সেইখিনিকে ধৰি পেলাই আকৌ বেলেগকে মানে ধৰক যিমানখিনি চাৰ্টাৰ এক্ট আছিল এখিনি বলে ৰুল ধৰি অমুকটো কোড এখিনি ৰুল ধৰি তমুকটো কোড তেনেকুৱা হ'ল তাৰ মানে বস্তুবিলাক সিজিল কৰিলে এটা ওয়ার্ডত যদি কবলে যাম সিজিল কৰিলে সো তেতিয়া আছিল চাৰ্টাৰ এক্ট অফ 1726 সেই একখনত বহুত ল আছিল চাৰ্টাৰ এক্ট অফ যিখন 1726 হয় ন হেখন আমাৰ এলএলবি পঢ়ি থকা ষ্টুডেন্টে যদি কেতিয়াবা লাইব্ৰেৰীত পাইছেটো পাইছে যদি নাই পোৱা আমাৰ মোৰ অফিচৰ লাইব্ৰেৰীটো আছে মই দেখিছো হেখনত বহুত বেছি ল আপুনি ইমাজিন কৰিব নোৱাৰে যে ইমান ল তাত ভৰি আছিল আৰু সেই ল বিলাকে কি হ'ল পিছত ভাগ হৈ গল বাৰু এই এভিডেন্সৰ যিখিনি ল এখিনি কিন্তু চাৰ্টাৰ এক্টতে আছিল 1726 খনত দেই চাৰ্টাৰ এক্টটো বহুত কেখন আছে 1726 খনত আছিল এতিয়া কথাটো হ'ল যে definite law of evidence বুলি একো ল নাছিল আমি চাৰ্টাৰ এক্ট অফ 1726 ৰ পৰা কিছুমান ল আমি উঠাই ইকঠা কৰি একেলগ কৰি আমি এখন ল বনালো হেখনে হৈছে যে ইণ্ডিয়ান এভিডেন্স এক্ট আৰু এই একখন যিখন আহিছে ইণ্ডিয়ান এভিডেন্স এক্ট ওকে সেই বস্তুটো বনোৱাৰ আগত দুটা কিন্তু কমিশন আছিল হেগিটা কমিশন কোৱাৰ আগত আকৌ এটো কৈ দিও কোড কি বস্তু এই যে ইণ্ডিয়ান এভিডেন্স এক্ট হক সিআরপিসি হক এবোৰ যে কোড মানে কি কোড মানে হৈছে যে অলৰেডি এক্সিস্টিং ল অলৰেডি থকা ল বিলাকক যেতিয়া আমি ধৰি পেলাই আকৌ নতুনকে ইকঠা কৰি সিজিল কৰি বেলেগ ধুনিয়াকে নাম দি থৈছো হেবোৰে হৈছে কোড হেতুকে কোড বুলি কয় সেই কাৰণে টৰ্ট এখন কোড নহয়
ওকে IPC এখন কোড হয় হয়নে নহয় সেইটোৱে হৈছে কোড ওকে এতিয়া হৈ গল যে Indian Evidence Act খন যদি আমি নাম লও কোনে ড্ৰাফট কৰিছিল স্যাৰ জেমস স্টিফেন এটা স্যাৰ জেমস স্টিফেনৰ তো কমিশন খন আছে থাকিবই তেওঁ ড্ৰাফট কৰিছে যেতিয়া কিন্তু তাৰ আগত আৰু এখন কমিশন আছিল জনাটো ইম্পৰ্টেন্ট হয় Indian Evidence Act বনাৰ আগত দুখন কমিশন আহিছিলে এখন কমিশন হৈছে মাইনে কমিশন MAINE মাইনে কমিশন আৰু দ্বিতীয়খন হৈছে স্টিফেন কমিশন পিছতো স্টিফেন কমিশন একসেপ্ট বাট এটা মাইনে কমিশন কথাও অকনমান জানি লওক এতিয়া মাইনে কমিশন হৈছে কি যে মাইনে কমিশনে আমাক প্ৰথম দেখুৱালে that there is a desperate need of evidence law মাইনে কমিশনে আমাক প্ৰথম এটু বস্তু আমাক ৰিয়েলাইজ কৰালে বা উলিয়াই পেলাই দেখুৱালে যে আমাক এটা মানে ডেসপাৰেটলি আমাক লাগে এভিডেন্স ল আমাক লাগে বেলেগ কৈ এনে কৈ মানে চাৰ্টাৰ এক্টত থলে নহব বেলেগ কৈ আমাক স্পেশালি লাগে এখন এভিডেন্স এক্ট হে বস্তুটো মাইনে কমিশনে হে অভাৱটো আমাক দেখুৱালে লাগে বুলি ওকে তাৰ পিছতে কি হ'ল তেওঁলোকে 1868 ত তেওঁলোকে সেই লখিনিক লৈ অলপমান তাতে বনাই মেলি তেওঁলোকে কি কৰিলে হেখন এখন বিল তেওঁলোকে প্ৰডিউস কৰিলে সেই বিলখন তেওঁলোকৰ চেয়াৰম্যান কোন আছিল হেখন যিখন বিল বনালে হে মানুহখিনিয়ে মাইনে হয়নে মাইনে মানে কি চেয়াৰম্যান মাইনে হ'ব ৰাইট সো স্যাৰ হেনৰি মাইনে চেয়াৰম্যান আছিল তেওঁ চেয়াৰম্যানশিপতে এখন বিল আহিলে 1868 ত কিন্তু সেই বিলখন ৰিজেক্ট হৈ গল কিয় ৰিজেক্ট হৈ গল কাৰণ সেই বিলখনে আমাক তা মানে যিখিনি আমাক প্ৰয়োজন আমাক যিমানখিনি লৰ প্ৰয়োজন যিমানখিনি কথাৰ প্ৰয়োজন এভিডেন্সৰ ক্ষেত্ৰত সেই গুটে বস্তুখিনি ফুলফিল হোৱা নাই তা মানে ৰিকোয়াৰমেন্টস খিনি আমাৰ ফুলফিল নাই হোৱা সব বস্তু তাত নাই সেইটো কাৰণে হেখন ৰিজেক্ট হৈ গল লাইক CPC 1908 খন টু 1908 ৰ খন প্ৰথম নহয় তাৰ আগত আৰু আহিছিলে হেবোৰ সব ৰিজেক্ট হৈ গল লাষ্টত 1908 খন একসেপ্ট হৈছিল হয়নে নহয় ঠিক তেনেকে সেম এটু বস্তু মাইনে কমিশনাৰ যিখন দিলে 1868 ত সনটো মনত ৰাখিব হেতু বস্তু কি হৈ গল ৰিজেক্ট হৈ গল একদম ইজিলি মই অসমীয়া ভাষাত বুজাই দিছো যাতে আপোনালোকৰ সুবিধা হয় বস্তুটো জনাত আৰু কাইলে ইন্টাৰভিউটো যদি খুধে আপোনালোকে ক'ব পাৰিব মোৰ দৰে এতিয়া নেক্সট তাছতে হেতু ৰিজেক্ট হোৱাৰ পিছত এতিয়া কাহিনী নিচিনাকৈ আহি যাও আকৌ স্যাৰ জেমস স্টিফেনে কি কৰিলে ৰিজেক্ট হোৱা দেখি তেওঁ 1871 ত ওকে তেওঁ 1871 ত কি কৰিলে এখন বিল তেওঁ আকৌ উলিয়াই দিলে এখন বিল তেওঁ ডেলিভাৰ কৰি দিলে যে এইখন এভিডেন্স বুলি একসেপ্ট কৰিব পাৰি নে নোৱাৰি তো স্যাৰ জেমস স্টিফেনৰ যিখন ড্ৰাফটিং আছিল সেই ড্ৰাফটখন একচুয়ালি একসেপ্ট হল কিয় হল কাৰণ ৰিকোয়াৰমেন্টস খিনি যিখিনি আমাৰ ৰিকোয়াৰমেন্টস আছিল হেখিনি বস্তু মিট হৈছে হেখিনি ফুলফিল হৈছে সো হেখন বিল কি হল একসেপ্ট হৈছে আৰু স্যাৰ জেমস স্টিফেনে সেই বিলখন কেতিয়া উলিয়াই দিলে 31 মাৰ্চ 1871 আন্ডাৰলাইন কৰক লিখি থক আন্ডাৰলাইন কৰক 31 মাৰ্চ 1871 ত তেওঁ হেখন বিল কি কৰিলে আমাৰ আগত ডেলিভাৰ কৰি দিলে মানে তেতিয়া পাৰ্লিমেন্টৰ আগত ডেলিভাৰ কৰি দিলে হেখন একসেপ্ট হল আৰু 1872 ত মানে 1871 ত তেওঁটো বিলখন বনালে তেওঁ আমাৰ আগত ডেলিভাৰ কৰিলে 1872 ত এই বিলখন আহিলে এক্ট নাম্বাৰ এই বিলখন এক্ট হৈ আহিলে ইন্ডিয়ান এভিডেন্স এক্ট হিচাপত বিল এখন একসেপ্ট হোৱাৰ পিছত এক্ট হয় হয়নে নহয় গতিকে এক্ট হৈ আহিলে কেতিয়া 1872 ত আৰু এখনে হৈছে 1872 ৰ এক্ট নাম্বাৰ 1 এক্ট নাম্বাৰটো মনত ৰাখিব দেই এতিয়া কথা হল মাৰ্চত তেওঁ ডেলিভাৰ দিছিলে ন উলিয়াই দিছিল ন কিন্তু আমাৰ ইয়াত লাগু কেতিয়া পা হল তেওঁটো এতিয়া ভিডিওটো মই ডেলিভাৰ দিছো ধৰক এতিয়া আপোনালোকে চাই আছে বাট যি সকলে মোৰ ভিডিওটো এতিয়া চোৱা নাই কাইলে চাব সেই সকলৰ বাবেটো কাইলে লাগু হ'ব হেতু তেওঁলোকৰ ব্ৰেইনত কাইলে লাগু হ'ব ৰাইট ঠিক তেনেকে মাৰ্চত তেওঁ ডেলিভাৰ দিলে ওকে একসেপ্ট হল 1871 ৰ মাৰ্চত ডেলিভাৰ দিলে 1872 ত হেখন আহি গল বাট 1872 ৰ কোন দিনাখনৰ পৰা সেই বস্তুটো আমাৰ ইয়াতে লাগু হৈছে কেতিয়াৰ পৰা মানে আমাৰ কেম ইনটু ফোৰ্স এণ্ড এনফোৰ্স হৈছে কেতিয়াৰ পৰা আহিছে ওকে হেতু হৈছে সেপ্টেম্বৰ 1 এটো মনত ৰাখিব এতিয়া মই যে কথাখিনি কলো এই কথাখিনিৰ পৰা আপোনালোকে পইণ্ট কৰক এখন চাৰ্ট নিচিনাকে বনাই লওক নম্বৰ 1 লিখক ড্ৰাফটেড বাই কোনে ড্ৰাফট কৰিছিল জেমস স্টিফেন নম্বৰ 2 লিখক এক নম্বৰ কি হয় 1 নম্বৰ 3 লিখক কেম ইনটু ফোৰ্স কেতিয়া আহিছিল 1 সেপ্টেম্বৰ 1872 আৰু ইয়াত কি আছে এভিডেন্স এখনত কি আছে সো ইয়াত আছে নম্বৰ 1 পইণ্টত লিখক এটা ৰাউন্ড কৰি পইণ্টত লিখক ইয়াত আছে তিনিটা কৈ চেপ্টাৰ 3 চেপ্টাৰ্স
Okay, oh sorry, 3 parts, not chapter, 3 parts, 11 chapters, 3 parts, 11 chapters, aru 167 sections, 167 sections. Okay, ekhini hol 1 pointers, single pointers jibilak amak prelims ot khudibo pare. Etia next ekhini ineo prelims ot khudha bostue moi koi aso, yar pisat mains or start korim. Etia next ahi gol je e aru eta point likhok, aru eta point likhok je e kunkhon listot sabode evidence act kintu amar constitutional mote ekhon listot pore. Shekhon hoise is e mane evidence act is a subject to concurrent list. Evidence act concurrent list or eta subject hoy. Constitution ar apnake paise list tinikhon ase, state union list, state list, concurrent list. Concurrent list or eta subject hoy a evidence act, subject to concurrent list. Aru concurrent list or kuntu entry hoy ki kotha hetu kom koar agot etu janilok je concurrent list nu ki bostu etu enukada bostu jot state aru union dutare power thake hone na hoy. So evidence is a part of concurrent list aru he list khonor concurrent list or list number 3 ase entry number 12 iate eta proshno uthe dei CRPC amar concurrent list ot ase. So CRPC khon ki entry 2 ne 3 2 3 12 ki hoy kobo para nai niki jodi apnake kobo parise then it's okay, jodi kobo para nai then be careful apnalor kintu law clear no hoy ki hoy baru CRPC ki bear act melok etia melok bear act meli belai saok ne moi kobole robo lagibo moi koi asu kintu tar agot etu koilo je etia okay asilo ami evidence on. So evidence khon ki hoy tamane ami state e evidence khonok ami ki koribo paru state ekhoneo ami tar rule khini amend koribo paru union e upare কারণ হি concurrent list আছে ঠিক তেনেকে CRPC টু ইউনিয়নও পারে স্টেটও পারে কারণ হি concurrent list আছে হয় না হয়। সো হেতুৱে হৈছে ইয়াৰ হেৰি আৰু ইয়াত আপোনালোকে এন্ট্ৰি নম্বৰ 12 এভিডেন্স সেক্টৰ আৰু লিষ্ট নম্বৰ 3 আছে কোড আছে concurrent list আছে। এই তিনটা বস্তু মনত ৰাখক, প্ৰিলিমছত সৰু কথা খুদি দিব, প্ৰিলিমছত নুখুদিলেও কাইলে কিন্তু ইন্টাৰভিউত খুদি দিব। সো এই কিটা কথা মনত ৰাখিব। ফাইন, এতিয়া নেক্সট হৈ গল যে ইয়াৰ নেচাৰটো কি, তাৰ নেচাৰ কোৱাৰ আগত আকৌ আৰু এটা বস্তু কওঁ দেই, যে মই যে খুদিলো CRPC কোনখন হেৰিত আছে এন্ট্ৰিত আছে, ভেৰি ইম্পৰ্টেন্ট। সব সৰু সৰু কথাবিলাক আপোনালোকে নাজানিলে কেনেকৈ হ'ব। যেতিয়া আমি একদম ইজিলি মনত ৰাখিবলৈ এভিডেন্স এক্ট 1 2 12 এন্ট্ৰি, CRPC অনলি 2, not 1 2, অনলি 2, এন্ট্ৰি নম্বৰ 2, এপিনে এভিডেন্স এক্ট 12 তাৰমানে ইয়াত 2। ফাইন, এতিয়া ইজি হ'ল নে? ওকে, মনত থাকিব। এতিয়া আহি গ'ল যে এভিডেন্স এক্টৰ একচুৱেলি নেচাৰটো কি হয়। প্ৰথম কথা হৈছে তাৰ নেচাৰটো হৈছে কি লেক্স কি ফৰি নাকি লেক্স ফৰি। ওকে, হি কিয় লেক্স ফৰি হয় চাওক। যেনে এজন মানুহ লেক্স ফৰি মানে নো কি, আপোনাকে যেতিয়া হেৰিবোৰ থাকে প্ৰিলিমছৰ কোৱেশ্চন আহে লেক্স ফৰি লেক্স লকি মানে একদম পুৰা কাৰেক্ট দি পেলাই একদম মানে আহি যায়, কিন্তু ইয়াৰ মিনিংটো আপোনালোকে নাজানে। সো লেক্স ফৰি মানে কি হয় যে মানে সেইটো হৈছে যে ল্যান্ডৰ এটা ল, ল্যান্ডৰ লখন লাগু হ'ব, সেইটোৱে হৈছে লেক্স ফৰি। তাৰমানে ধৰক ল অফ দ্য কোৰ্ট আৰু ল অফ দ্য ল্যান্ড। এতিয়া মানে কি জানে, সাপোজ শ্ৰীলংকাত আমাৰ ইণ্ডিয়াৰ এজন মানুহ, এক্সাম্পল হিচাপে দিছোঁ ইজি হ'ব বুজিবলৈ, আমাৰ ইণ্ডিয়াৰ এজন মানুহ শ্ৰীলংকাত গৈছে, তেওঁ তাতে কিবা এটা ধৰক কিবা এটা ক্ৰাইম কৰিছে, অ'কে ধৰক চুৰে কৰিলে, তো তেওঁ সেইটো ধৰা পৰিলে, তেওঁ ফচি গ'ল। তাৰপিছতে তেওঁৰ ওপৰত কি ল চলিব, আমাৰ ইণ্ডিয়াৰ IPC-খন চলিব নে শ্ৰীলংকাৰ পেনেলখন চলিব, কি চলিব, কোনটো ল চলিব, শ্ৰীলংকাৰ ওপৰত চলিব নে ইণ্ডিয়াৰ ল চলিব? কাৰণ যিহেতু তেওঁতো ইণ্ডিয়ান হয়, কিহৰ চলিব? সো সেইটো কিহৰ চলিব? শ্ৰীলংকাৰ। য'ত আছে ল অফ দ্য ল্যান্ড ইজ দ্য ল অফ দ্য কোৰ্ট, সেইটোৱে তাৰমানে লেক্স ফৰি হয়, বুজিলে? যিখন জেগাত আপুনি আছে সেইখন জেগাৰ যিটো কানুন সেই কানুনেই চলিব। আজি সাপোজ মই আছো বেংগলোৰত যদি কানুনৰ মতে দিৱালীত, ৰিসেন্ট দিৱালী পাৰ হৈ গৈছে কাৰণ দিৱালীয়ে ক'লো, দিৱালীত অমুকটো কৰিব নাপায়, এইখিনি সময়ত বম ফুটাব, অমুক কৰিব, এইখিনি নকৰিব, সেইখিনি যদি মই নামানি, মানে অসমতো এনেকুৱা একো নাই, বা মই ধৰক বেলেগ এখন ষ্টেটৰ হয়, সাপোজ মই অন্ধ্ৰপ্ৰদেশৰ হয়, অন্ধ্ৰত তেনেকুৱা একো নাই, মই ফুল্লি সেইটো কৰি আছো, এওঁলোকৰ ল মই মানা নাই, তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে মোক কি কৰিব পাৰে, সেই লৰ এগেইনষ্টত মোক নিব পাৰে নে নোৱাৰে? একেই কথা, সেইটোৱে হৈছে লেক্স ফৰি। তাৰমানে ল অফ দ্য ল্যান্ড ইজ দ্য ল অফ দ্য কোৰ্ট, বুজিলে? এতিয়া ইজি হ'ব। নেক্সট টাইম পাছ যেতিয়া প্ৰিলিমছত আহিব নহয়, সেই টিক মাৰ্ক দিবলৈ লেক্স ফৰি লেক্স লকি একেবাৰে ইজি হৈ যাব। হ'ল, এতিয়া হ'ল নেক্সট যে ইয়াৰ নেক্সট নেচাৰ, সেইটো হৈছে ই প্ৰচিডিউৰেল ল হয় আৰু ই এডজেক্টিভ ল হয়। ইয়াৰ এতিয়া মিনিংটো মই কৈ আছোঁ, ই অনলি প্ৰচিডিউৰ নহয়। সেইকাৰণে
CRPC procedure হয় না হয় তো CPC procedure but Indian Evidence Act ইয়াত procedure শব্দটো নাই therefore ই complete procedure law নহয় ই procedural come adjective আৰু procedural plus adjective মানে কি তাৰ মানে এইটোৱে যে ই procedural লগতে ই substantive হয় ইয়াৰ ওচৰত substantive particles ইয়াৰ ওচৰত substantive যিখিনি গুণ হেখিনি ইয়াৰ আগত সোমাই আছে যেনেকৈ আমি যদি লওঁ BOP burden of proof যদি আমি চাওঁ যে burden of proof হওক বা ধৰক witness হওক examination হওক এবিলাক চেপ্টাৰ যদি পঢ়ো তেতিয়া আমাক লগালগ লাগি যায় যে ও ই দেখোন সাবস্টেন্সিভ ল হয় ই কেনেকে আকো প্ৰসিডুৰেল হ'ব হেতু লাগে না লাগে হয় না হয় এটা সাবস্টেন্সিভ মানে কি আপোনাক এটা কথা কলে আপোনাক হিটো মই লগতে কৈয়ে দিও সাবস্টেন্সিভ ল মানে কি হয় সাবস্টেন্সিভ ল মানে হেতু হয় য'ত এজন পারসন বা এটা পাৰ্টিৰ লায়াবিলিটি বা ৰাইট টু কোৱা হৈছে হয় না যেতিয়া আমি বাৰ্ডেন অফ প্ৰুফ পঢ়ো যেতিয়া আমি উইটনেছ পঢ়ো তেতিয়া সেই পাৰ্টিটো বা সেই মানুহজনৰ যেটো ৰাইট হয় যেটো লায়াবিলিটি হয় হেতুৰ বস্তুৰ কথা কয় তাৰ মানে কি সাবস্টেন্সিভ ল বুজি পালে কি হয় এটা প্ৰসিডুৰেল ল কি হয় যেনেকৈ ধৰক এক্সাম্পল ডাইং ডিক্লেৰেশ্যন যদি আমি চাওঁ এভিডেন্স অফ ডাইং ডিক্লেৰেশ্যন দেন ইষ্টপেল দেন ৰেলেভেন্সি অফ ফ্যাক্ট এইবোৰ যেতিয়া পঢ়ো তেতিয়া আমাৰ এনেকুৱা লাগে যে এইটো এটা প্ৰসিডুৰেল ল হয় হয় না নহয় গতিকে এটো procedural come adjective হল নেক্সট হৈছে যে ই not exhaustive মানে হৈছে যে ই সম্পূৰ্ণ নহয় ই নিজে এটা সম্পূৰ্ণ লওক নহয় ইয়াক আনৰ দৰকাৰ আছে নম্বৰ 4 পইণ্ট লিখক নম্বৰ 1 টো কলো মই কি নেচাৰত লেক্স ফৰি নম্বৰ 2 টো মই নেচাৰত কি বুলি কলো procedural law number 3 কি কলো adjective law number 4 কি কলো not exhaustive মানে হি সম্পূৰ্ণ পৰিপূৰ্ণ মানে নহয় হি পুৰা নহয় হি নিজে এটা আধৰুৱা বস্তু যাক অন্যৰ সহায় আছে যেনেকৈ আপোনাৰ যদি ভৰিখন ধৰক দুখ পায় তো আপোনাক লাখুটিৰ সহায় আছে ইয়াৰ ঠিক একেই বস্তু ইয়াক কি হয় ইয়াক CRPC লাগে ইয়াক লাগে CRPC ইয়াক লাগে TP ইয়াক লাগে CPC ইয়াক লাগে যথেষ্ট বস্তু ইয়াক লাগে তাৰ মানে হি অকলে চলা বস্তু নহয় ই চলিবলে হলে আনৰ লগত চলিব লাগিব ইন্ডিয়ান এভিডেন্স এক্ট অকলে নচলে ই চলিবলে আনৰ লগত চলিব বুজিলে আৰু এটো হসাই বাৰু হয় না নহয় সাক্ষী কেতিয়া মাতে যেতিয়া এটা কেস হ'ব যেতিয়া এটা হেৰি হ'ব ধৰক কিবা এটা প্ৰসিডিউৰত কাম এটা চলিব হয় না তেতিয়া সাক্ষী মাতিব গতিকে ই অকলে চলা বস্তু নহয় এতিয়া আমি আহো questions discussion so এটোই আছিল আপোনালোকৰ একদম আভাসটো যেটো মই সিম্পলি আপোনালোকক দিলো এতিয়া আহো যে আমি এভিডেন্সত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে আৰু পাৰ কোৱেশ্চন আনসাৰ কেনেকৈ কৰিব মেইন কথাটো যে আনসাৰ কেনেকৈ কৰে আপোনালোকে আনসাৰ এনেকৈ লিখিব যেন ল ষ্টুডেণ্টটোহে লিখিছে তেনেকৈ লিখিলেতো আনসাৰত আপোনালোকক মাৰ্কস নিদিয়ে ইউ আৰ গোইং টু বি এ জুডিশিয়েল সাৰ্ভিস person ji আপোনালোকে সাৰ্ভিস দিব এখন কোৰ্টক গতিকে আপোনালোকৰ আনসাৰো তেনেকুৱা পাৰফেক্ট হ'ব লাগিব মাজতে কোনোবাই মোক কমেন্ট কৰিছিল দে এই হেৰিৰ কথা কৈ বলাই মেম মানে কিতাপখন লৈ লওক আৰু হেতু দিছে একচুয়ালি তেনেকৈ কেতিয়াও কমেন্ট নকৰিব কাৰণ যদি এগৰাকী LLB বা LLM কৰা ষ্টুডেণ্টক মই পঢ়ালো হেতেন মই কিতাপ নালাগে মোক মই এনেই পঢ়াই দিম কিন্তু কি হয় জানে জুডিশিয়েল সাৰ্ভিস এসপায়াৰজনক পঢ়ুৱাবলেও এটা বহুত ডাঙৰ সাহস লাগে মই নিজে পঢ়াই আছো তো হেকাৰণে মই ফিল কৰো যে সঁচাকে এটা সাহস লাগে কিয় লাগে তেওঁলোকে কাইলে জাজ হ'ব তেওঁলোকক যদি মই সৰু যদি কিবাটা মই একদম এৰি দিও কিবাটা মানে কিবাটা খুদ মই এৰিছো বা সৰু কথাটা মই তেওঁলোকক অকমান ৰংলি কলো সেই বস্তুটো যদি মই কৰি দিও নহয় মোৰ গুটেই টিচিং যেটো মোৰ মানে হবি হক এতিয়াতো মই হেতু এটা ইউটিউবত এটা চ্যানেল খুলি পেলাই মই সেই হবি ফুলফিল কৰি আছো গতিকে এই বস্তুবোৰ মোৰ জীৱন ভৰৰ কাৰণে মোৰ সদায় সেই দাগ থাকি যাব সেই কাৰণে কেতিয়াও নকব যে কিতাপখন একেবাৰে লৈ লওক কাৰণ আপুনি সেই কমেন্ট মাৰিছে তাৰ মানে আপুনি কি হয় জুডিশিয়েল সাৰ্ভিস এসপায়াৰেন্ট হয় আপুনি সেই মানে হেতু মেন্টালিটি লৈ পেলাই আপুনি আকৌ ক্লিয়াৰ কৰিব নোৱাৰে গতিকে আপোনাৰ কাৰণে বেস্ট এটোৱে যে আপুনি নিজৰ মেন্টালিটিটো এনেকুৱাকে ফিট কৰক যে এই ছোৱালীজনী মইতো আপোনালোকে মোক বা বুঢ়ীটো বুলি ক'ব নোৱাৰে ছোৱালী হয় এই ছোৱালীজনীয়ে বহুত কষ্ট কৰি আমাক পঢ়াইছে এই ছোৱালীজনীয়ে বহুত সাহস কৰি জুডিশিয়েল সাৰ্ভিস এসপায়াৰেন্টক পঢ়ুৱাবলৈ আগবাঢ়ি আহিছে দুখীয়া মানুহৰ কাৰণে কিবা এটা কৰিছে হেতু কমসে কম ভাবক হেকি নভবকে ঘপককে তেনেকে কৈ দিয়ে তেনেকে কোৱাৰ আগত অকনমান ভাবিব মানে মই সকলোকে কোৱা নাই যি মোক কমেন্টটো আগতে কৰিছিল তেওঁ কথাহে কৈছো বেয়া লাগে কিয় জানে কাৰণ মই বহুত ব্যস্ততাৰ মাজত এটা ভিডিও বনাও আজি মই দুটা ভিডিও শুট কৰিছো একচুয়ালি কালি আপোনালোকে ভিডিও এটা পাইছে সেই ভিডিওটো আৰু এইটো একেটা ড্ৰেছতে আছো গম পাইছে যে দুটা ভিডিও মই শুট কৰিছো একে দিনাখনে
গতিকে যেতিয়া সময় পাওঁ তেতিয়াই শুট কৰি মই বস্তুখিনি দিওঁ মই এইটো কাৰণে দিওঁ সকলো মানুহৰ হেতু তাকত নাথাকে যে মানে কোচিং এটা লওঁ যাওঁ টিচাৰ এজন হায়াৰ কৰোঁ আপোনালোকে যদি ফ্ৰীতে ইয়াতে যদি কিবা এটা পাইছে চাই লওকচোন ঘৰতে বহি কিনো আছে ন তেনেকৈ দিওঁ বাৰু কথা বাদ দিয়ক বেয়া পোৱা মানুহৰ মাজত ভাল পোৱা মানুহ বহুত থাকে তাৰ মাজত আপোনালোক সকলো যিসকলে চাই আছে ভিডিঅ'টো এতিয়া আহি গ'ল যে এভিডেন্স এক্টৰ আমাৰ প্ৰথম কুৱেশ্যন কি আহিব পাৰে তো আনসাৰ কেনেকৈ লিখে সেইটো মই আপোনালোকক টিপছবোৰ দি যাম নিজে নিজে লিখি যাব দেই প্ৰথম কুৱেশ্যনটো আপোনালোকে লিখক ডিসকাস দ্য টার্ম এভিডেন্স ভেরি ভেরি ইম্পর্টেন্ট কুৱেশ্যন প্ৰথম কুৱেশ্যনটো ডিসকাস দ্য টার্ম এভিডেন্স explain the different kinds of evidence recognized under the Indian Evidence Act questions bilak moi agor 10 বছৰৰ question paper Assam Judicial Service or loisu then Arunachal Judicial Service or loisu Nagaland or loisu then moi loisu Punjab Judicial Service Delhi Judicial Service MP then loisu Chhattisgarh loisu recently are very important Tamil Nadu and Andhra Pradesh very important ihotor judicial service paper amar ya directly heri hoy question buta mane ahe yat repeat hoy okonman belek ko ahe kintu he topic opor repeat hoy very important gotike ekhini paper Rajasthan sao AJS to very important Rajasthan Judicial Service teonukor kinu questions short note bilak amar agote ahi goise he karone he gutei bur moi milai pelai apnakok moi questions bur prepare kori diu etia prothom question to likhile tar apnake answer ki likhibo moi koisu evidence mane ki hoy ekdom simple bhashat prothom likhibo that the word evidence has been derived from the word evidence evidence or pora arambho hoise aru he evidence or meaning to ki hoise to make clear clarity dia or to make evident dent okay so etu bostu likhi apnalage law of evidence mainly procedural law hoy but likhok etu the law of evidence which is mainly procedural law lays down rules as to admissibility of fact comma method of proof of facts and person entitled to testify the fact jodi fi procedural law hoy kintu adjective a quality kita ase hoine etu bostu moi di disu okay era definition boli kole apnaka directly section 3 prothomote likhibo definitions etu apnaka nijor okonman meaning dille meaning er pasot definitions likhibo section 3 definition to prothom likhiloi okay section 3 e amak evidence or actually direct and exact meaning to nai dia kintu etu dise je evidence word ki include hobo pare section 3 e kintu direct exact meaning nai dia dise evidence ot ki bostu include hobo pare hekhini apnake likhile section 3 likhar pisot কিছুমান জুৰিষ্টৰ আপোনালোকে লিখিব লাগিব তো প্ৰথম কাৰ ষ্টিফেনে লিখিব লাগিব হয় না ষ্টিফেনে ড্ৰাফট কৰিছে হেকাৰণে স্যাৰ ষ্টিফেন জেমছ ষ্টিফেনে যেটো আপোনালোকে কিতাপত পাব যি কিতাপ আছে তাতে পাব বাটুকলাল হেৰি সবতে আছে দেই জেমছ ষ্টিফেনৰ যদি নাই কমেন্ট কৰিব মই লিখি দিম জেমছ ষ্টিফেনৰ যেটো হেৰি ডেফিনেশন হেতু লিখিব ডেফিনেশন ডান তাৰ পিছত আপোনালোকক খুদিছে যে ইয়াৰ মানে হেৰি কি আছে ডিসকাস দ্য টার্ম এভিডেন্স এক্সপ্লেইন ডিফারেন্ট কাইন্ডস ওকে কাইন্ডস কি আছে সো ইয়াত নটা কাইন্ডস আছে জানে এতিয়া নটা কাইন্ডসৰ ডাইৰেক্ট এভিডেন্স তাৰ পিছতে ইনডাইৰেক্ট এভিডেন্স ৰিয়েল এভিডেন্স হিয়াৰ্স এভিডেন্স ঢেৰ আছে এতিয়া কথাটো হ'ল যে গুতে নটা কাইন্ডস একদম ৰচনা মুখস্থ কৰিব নালাগে নটা কাইন্ডসৰ সিম্পলি ভাষাত বস্তুটো কি হয় জাস্ট টু লাইনাৰ যাতে কেতিয়াবা শৰ্ট নোট আহিব পাৰে হোৱাট ইজ হিয়াৰ্স এভিডেন্স what is real evidence ahibo pare okay what is positive evidence ahibo pare gotike ahile apunaloke hetu bostu ki likhibo hey 2 marks or karone okon ke bostu to ata logote eta example hey bostu to moi apnake dia likhai dim apnake jodi notes banai ase likhi lobo pare okay so nota prothom kind to hoise direct evidence or an eta naam hoise positive evidence ketiaba direct evidence what is direct evidence short note nidi ketiaba positive evidence dibo pare careful de bostu to kintu eketai etia likhok direct evidence ba positive evidence number 1 তাতে আপোনাকে মিনিং টু লিখিবৰ কাৰণে ইজি ভাষাত মই মোৰ ভাষাত লিখাই দিম কিতাবৰ কোনো ডাইৰেক্ট কপি এন্ড পেস্ট নহয় মই মোৰ নোটৰ পৰা আপোনালোকক দি আছো গতিকে আপোনালোকে হেৰি এটা কৰক ডেশাল দিয়ক লিখক ডাইৰেক্ট এভিডেন্স ইজ দ্য এভিডেন্স where the principal fact is attested directly by witnesses comma things or documents full stop example hisabe ki baru murder case bilakot jitu witness statement die hetu hoise example eta hoy na hoy so for example in a case of murder comma the statement of witness that he saw the accused inflicting the blow
which caused the death is direct evidence. Witness one kole je moi dekhisilu je he manujone eneke beake ghusata mari dise ar manujon logalog death hoy goise hetu direct evidence hol dekha bostu na. Eta next number 2 circumstantial evidence. Circumstantial evidence boli di dile khopoke bhabile ki hobo eta ki etu ki bostu kopa likhim kuntu. Circumstantial evidence mane hoise indirect evidence. So circumstantial evidence or indirect evidence tar meaning to likho. Okay, circumstantial evidence or indirect evidence is that evidence which relate to a series of other facts, full stop. The chain of facts by experience have been found to be so closely associated with the fact in issue in relation of cause and effect that they lead to some definite conclusion. So age to circumstantial evidence hoy etu apnaloke example diatke better eta case law mention koro karon case law to famous hoy aru e case law to jodi kunba jaje apnalokor teacher hok jaje hok jodi sai die no hoy apnakor lokalok mane marks bhal koi dibo. Case law to hoise SP Bhatnagar versus state of Maharashtra. SP Bhatnagar versus state of Maharashtra. AIR 1979. A case to circumstantial evidence at ki hoy jetia apuni example dibol lobo example to bahut lomba hoi jay kyo hoi jay karon hetu direct hobo pare murder case ta directly dibo pare indirectly dibo pare hoy na hoy lomba hoi jay hetu karone example apuni koru ke likhibo nware gotike better apuni eta case lo jog aru ineo a case lo to bahut important case lo hoy case lo to আপনাৰ পৰা এতিয়ান হিকিলো পিছৰ ইন্টাৰভিউ আহিছে ট্ৰেনিং ৰ সময়তে কেছ তো অকমান হিকাব আপোনাক দে নেক্সট আহি গল আমাৰ ৰিয়েল এভিডেন্স REAL ৰিয়েল এভিডেন্স ৰ আনটা নাম হৈছে পাৰ্সোনাল এভিডেন্স মনত ৰাখিব ওকে পাৰ্সোনাল এভিডেন্স সো ৰিয়েল এভিডেন্স কি হয় লিখক ৰিয়েল এভিডেন্স ইজ দ্যাট এভিডেন্স which is directly addressed to the senses of the court and the jury. For example the likhok in a murder trial the instrument by which the murder is committed is brought into the courtroom for the inspection of the court and the jury. Buja boto nalage etu baru. Next ahi gol hearsay evidence. Hearsay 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 evidence. Okay, hearsay evidence ki hoy likhok hearsay evidence is that part of evidence which is not coming directly rather it is coming through a secondary source ami jetu ko huna kotha janmoni huna kotha choli ase tumak biya diboloi kiba ganta asil niki eneko agote okay huna kotha ne guna kotha kiba ta koy muru bor clear nohoy hekhini words অসমীয়া words tak অকমান কম আছে উপায় নাই সো এতিয়া কি হল তথাপিতো আছে বাৰু বুজাব পৰাকে আপোনালোকক আছে এতিয়া hearsay evidence আছে যেটো আমি শুনা কথা উৰা বাতৰি এটা শুনি আহিছো উৰা বাতৰি বুলি ক'ব নাই মানে হসাই নাই মিছা নাজানো শুনাটো এটো শুনিছো যে এনেকুৱা কৰিছে সেই টাইপটো মানে গম পালে তো ওকে secondary source for whom the incident has been a hearsay as he has himself not seen the incident herself. Okay, jeneko dhorok example hisabe likhai disu moi A files a complaint against B alleging ALLEZING that B capital B is has attacked him with lathi. Okay, C is produced as a witness, a full stop. C says that he did not see the occurrence himself but somebody told him.
সি আহি পেলাই কোৰ্টত ক'লে যে মইতো নিজে দেখা নাই কিন্তু কোনবাই মোক কৈছিলে যে অমুকক লাঠিৰে মাৰিলে ওকে it is hearsay evidence hol next ahi gol sabo hearsay evidence er eta ko value ase de he value tu apnalake kitabot paile pohi thobo hetu idia yat tu no pohile hobo but jani thote usit kintu judicial service er question directly value tu por nahe primary evidence ki hoy next number 5 primary evidence likho primary evidence amak section 62 dia ase de etu monot rakhibo likho primary evidence means the original document itself produced for the inspection of the court okay example likhok khoday mon rakhibo section yar section 62 aru 63 primary evidence secondary evidence eruta ase eruta mane ekdom bhalke ase ami hetu pura elaborate ke bhalke pohim etia ami pohisu je kinds khini jodi khudhe খুব বেছি 5 মার্কসৰ খুদিব গদিকে হেখিনি আপোনাকে কেনেকে খৰখৰকে লিখিব পাৰে হেতু আমি পঢ়ি আছো হয়নে প্ৰাইমাৰী এভিডেন্স লিখালো প্ৰাইমাৰী এভিডেন্সৰ এটা এক্সাম্পল লিখক A execute a sale deed in favor of B for ₹1000 এটু মই ডাইৰেক্টলি বেয়াৰেক্টৰ পৰা উঠাই দিছো দেই B files a suit for the possession of the property on the basis of the sale deed mentioned above okay B produces the sale deed before the court this is primary evidence hol etia secondary evidence likho the secondary evidence is that document is the document in which number 6 secondary evidence is the document in which which is not original document but those document which are mentioned in section 63 এইটোৰ কাৰণে আপুনি এনেকৈ লিখিব কিন্তু যেতিয়া সেকশন 63 ক লৈ ভালকে কোৱেশ্চন দিব তেতিয়া আকৌ মেনশন ইন সেকশন 63 তাৰছত সেকশন 63 টো বহলাব লাগিব বুজিলে এতিয়া বৰ্তমান তেনেকৈ লিখিব ইলাস্ট্ৰেশন হিচাপে লিখক a photograph of an original is secondary evidence of its contents original এখন ফটো আকৌ মই মোবাইলতে তুলি পেলাই দিছো হেতু এটা secondary evidence হয় first evidence কিনো নহয় এই primary নহয় next লিখক oral evidence কি হয় so oral evidence আমাক oral evidence এটা মন কৰিব oral evidence কিনো খলে ডাইৰেক্ট হয় directly spoken হয় নহয় লিখক all statement which the court permits or requires to be made before it by witness orally is oral evidence that means speak by mouth হয় না হয় full stop লিখক oral evidence must be direct এটো লিখিব লাগিব ইয়াত আপোনাকে এক্সাম্পল দিব না লাগে ইয়াত এটা কেস ল মেনশন কৰক যেটো oral evidence or appreciation of use হৈছিলে Salviraj versus state of Tamil Nadu Salviraj SALVERAJ versus state of Tamil Nadu okay AIR 1976 fine next I go documentary evidence ki hoy likhok all documents produced for the inspection of the court are called documentary evidence full stop it is the evidence which is based on documents full stop okay aru etu reliable source hoy kiyo hoy because it is based on documents kitaba jodi khudeu etu kiyo eta reliable source hoy because it is based on documents okay etia tate likhok the contents of document paragraph change kori likhok the contents of document may be proved in two ways duta way ki ase prothom hoise by primary evidence aru number 2 by secondary evidence in exceptional cases etu likhibo lagibo dei primary evidence ate hoy normally but exceptional cases ate he secondary evidence to accept kore okay now number 9 last kind of evidence conclusive evidence likho conclusive evidence is the evidence where the connection between the principal and evidentiary fact is a necessary result of law of nature full stop hol so a conclusive aru documentary egitat example dibo na lage na heu example fine
এতিয়া আহি গ'ল আপোনালোকক ডিস্টিংশন বিটুইন কিতাপত ডাইৰেক্টলি পাব মই কিতাপখন চাই কৈ দিছো ডাইৰেক্ট আৰু সার্কামস্টেন্সিয়াল এভিডেন্সৰ ডিস্টিংশন চাব আৰু আপোনালোকে ওকে এটা ডিস্টিংশন চাব ফাইন দেন আমি পঢ়িম এটা কথা এখিনতে কৈ থওঁ define the question to likhi thok jitu ma distinction kolu question to likhok distinguish between direct and circumstantial evidence full stop can a person be convicted merely on the basis of circumstantial evidence examine with example ejon manuhok circumstantial evidence or upor base kori pele convict koribo para jai niki মানে ইনডাইৰেক্ট এভিডেন্সৰ ওপৰত বেস কৰি কনভিক্ট কৰিব পৰা যায় নেকি হেতু বস্তু চাব এটো আপোনালোকলে হোমৱৰ্ক থাকিলে লিখিব আপোনালোকে সেই হোমৱৰ্কটো আৰু হোমৱৰ্কটো লিখি পেলাই দেখুৱাব পাৰিলে ফেসবুকতো সেম পেজ আছে লিগেল ক্লাষ্টাৰ ইনষ্টাগ্ৰামত আছে সেম পেজ লিগেল ক্লাষ্টাৰ বহুতৰ হাততো মোৰ নাম্বাৰটো আছে যাৰ ওচৰত যেনেকৈ আছে পাৰিলে দেখাব লাষ্ট কোনোবা এটা ভিডিঅত মই কৈছিলো দেখুৱাব লিখি কোনোবা দুগৰাকী মানৰ নাম লৈ কৈছিলো দেখুৱাইছিল লিখি পেলাই কিন্তু মই চেক কৰিবলৈ সময় নহল একদম সৰি ফ্ৰম মাই সাইড মই উইদিন দিস উইক আপোনাক চেক কৰিবলৈ কৈ আছে দেই আজিলৈ ভিডিওটো ইমানে কাইলে আমি কিছুমান টপিকস যেনে ফ্যাক্টস ইন ইস্যু ধৰক ৰেলেভেন্সি অফ দা ফ্যাক্ট এডমিসিবিলিটি আকো হিয়াৰছে এভিডেন্স এটো এটা মানে ভালকে আমি থৰকে পঢ়িব লাগিব হিয়াৰছে এভিডেন্সত সো এনেকুৱা বস্তুবিলাক কাইলে আমি লৈ আহিম ক্লাसेस খিনি খদাই চাব আৰু যদি আজি ক্লাসটো ভাল পালে তেতিয়া হলে এই ক্লাসটোক এটা লাইক দিব লগতে চেনেলটোক সাবস্ক্ৰাইব কৰি থব আজিলৈ আহো কাইলে আকৌ লগ পাইছো নতুন ক্লাছত নমস্কাৰ